কথিত আছে চাহ প্ৰথম আৱিষ্কাৰ কৰিছিল চীনাসকলে। খ্ৰীষ্টপূৰ্ব ২৭৩৭ চনত চীনত চাহৰ ব্যৱহাৰৰ প্ৰমাণ পোৱা যায়। অৱশ্যে তেতিয়া ইয়াক পবিত্ৰ পানীয় হিচাপে ব্যৱহাৰ কৰা হৈছিল। ইয়াৰ বহু বছৰৰ পাছত চাহক ঔষধ হিচাপে ব্যৱহাৰ কৰা হৈছিল। তেতিয়াও ই মানুহৰ দৈনন্দিন জীৱনৰ অংগ হৈ পৰা নাছিল। বৌদ্ধ ধৰ্ম প্ৰচাৰৰ বাবে চীনৰ ধৰ্মগুৰুসকল যেতিয়া জাপানলৈ যায় তেতিয়া লগত চাহো লৈ গৈছিল। সেয়ে জাপানত চাহৰ উৎপাদন আৰম্ভ হয় ২০০ খ্ৰীষ্টাব্দত। ব্ৰিটিছ শাসিত অসমত ১৮২৩ চনত ৰবাৰ্ট ব্ৰুছে চিংফৌ গাঁৱত চাহৰ ব্যৱহাৰ লক্ষ্য কৰে। মণিৰাম দেৱানে তেখেতক চিংফৌৰ বিছাগামৰ লগাই দিয়ে। ৰবাৰ্ট ব্ৰুছে চাহৰ বিষয়ে পৰীক্ষা নিৰীক্ষা কৰাৰ সময়তে তেখেতৰ অকাল মৃত্যু হয়। তেখেতৰ ভাতৃ চাৰ্লছ ব্ৰুছে চিংফৌ গাঁৱৰ পৰা চাহপাত সংগ্ৰহ কৰি কলকাতাৰ উদ্ভিদবিদ্যাৰ উদ্যানলৈ পঠাই পৰীক্ষাৰ বাবে। ১৮৩০ চনত অসমৰ চাহক চীনৰ চাহতকৈ বেলেগ বুলি ঘোষণা কৰা হয়। চাহৰ আৱিষ্কাৰে অসমৰ সমাজ জীৱনলৈ বহু পৰিৱৰ্তন কঢ়িয়াই আনে। ব্ৰিটিছসকলে ব্যৱসায়িকভাৱে চাহ খেতি আৰম্ভ কৰাত যথেষ্ট বনোৱাৰ প্ৰয়োজন হয়। লগতে প্ৰয়োজন হয় বৃহৎ সংখ্যক চাহ পুলিৰ। চীনে চাহ খেতিৰ প্ৰযুক্তি নিজৰ মাজতে ৰখাত ব্ৰিটিছসকলে বিকল্প চিন্তা কৰিবলৈ আৰম্ভ কৰে। চাহ খেতিৰ উন্নতিৰ বাবে ১৮৮১ চনত কলিকতাত ভাৰতীয় চাহ সংস্থা স্থাপন কৰা হয়। এই সংস্থাই কৃষি বিজ্ঞানী ডক্টৰ হেৰল্ড এইচ মানৰ নেতৃত্বত ১৯০০ চনত চাহ গৱেষণা বিভাগ এটা প্ৰতিষ্ঠা কৰে কলকাতাৰ ভাৰতীয় সংগ্ৰহালয়ৰ ৰসায়ন বিজ্ঞান বিভাগত। কীট-পতংগই চাহৰ বিস্তৰ ক্ষতি কৰাত ১৯০৪ চনত কাছাৰৰ কানিকৰিত এটা কীট-পতংগৰ বিষয়ে গৱেষণা কৰা বিভাগো খোলা হয়। এণ্টমলজিৰ অন্য এটা পৰীক্ষাগাৰ মৰিয়নিৰ শিলিখা চাহ বাগিচাত খোলা হয় ১৯০৫ চনত। এই সৰু সৰু পৰীক্ষাগাৰসমূহে অভাৱ পূৰণ কৰিব নোৱাৰাত ১৯১১ চনত টকলাই নদীৰ পাৰত টকলাই এক্সপেৰিমেণ্টেল ষ্টেচন প্ৰতিষ্ঠা কৰা হয় চাহ গছৰ ওপৰত গৱেষণা কৰাৰ নিমিত্তে। চীন আৰু জাপানত চাহৰ উৎপাদন হৈছিল যদিও তাত কোনো গৱেষণাগাৰ নাছিল। সম্পূৰ্ণ চাহ গছৰ ওপৰত গৱেষণা কৰাৰ বাবে টকলাই চাহ গৱেষণা প্ৰতিষ্ঠানটোৱে হৈছে বিশ্বৰ প্ৰথম চাহ গৱেষণাগাৰ। লগতে ই বিশ্বৰ সৰ্ববৃহৎ চাহ গৱেষণা প্ৰতিষ্ঠান হিচাপেও স্বীকৃত। টকলাই চাহ গৱেষণা কেন্দ্ৰ স্থাপনৰ মূল লক্ষ্য আৰু উদ্দেশ্য আছিল চাহৰ উৎপাদন বৃদ্ধি আৰু ইয়াৰ গুণগত মান ধৰি ৰখা। So we are serving this tea industry from 1911. This institute was established in 1911. We have crossed around 113 years now, and we are working on we have several departments in our institute, starting from the soil science, agronomy, biochemistry, microbiology, entomology, tea manufacturing, and tea analytical laboratory, as well as our climate lab. So we are mainly concentrating on the different types of clones, varieties of tea introduced into the tea industry. So far we have released around 37 clones for the tea industry. They are called as TV clones, Tocklai vegetative clones, starting from TV1 to 37. And apart from that, we have also introduced some of the seed stocks. So this is the main work we have been doing here, and the various departments are working on the different aspects of soil health, as well as the pest and disease management, integrated pest and disease management, so that we can reduce the pesticide load on tea ecosystem, how we can use the non-chemical control methods. These are our prime area. আজি টি ইণ্ডাষ্ট্ৰিটোত যিবোৰ কাম হৈ আছে, গছৰ পুলি এটা লগোৱাৰ পৰা, চাহ পুলি এটা বনোৱাৰ পৰা, তাক ৰোৱাৰ পৰা, তাক কেনেকৈ ডাঙৰ দীঘল কৰিব লাগিব, চাহ গছজোপা যদি এৰি দিওঁ সি প্ৰায় আপোনাৰ ১৪-১৫ মিটাৰ ডাঙৰ হয়। আমি যিটো চাপৰ আমি গছটো দেখোঁ সেইটো হৈছে আমি তাক জোৰ কৰি থৈ দিছোঁ। আমি সেইটো কাৰণে এটা প্ৰুনিং বুলি কয়, কলম কৰা বুলি যিটো কয়, চাহ বাগানৰ কলম কৰা যিটো কথা কয়, যে আমি প্ৰুনিং কৰি পেলাই আমি আমাৰ সুবিধাৰ মতে চাহ গছজোপাক আমি ৰাখি থৈছোঁ। গতিকে এই যে যিবোৰ টেকনিক
হল গছ এনেকে ৰাখি থব লাগে এনেকে পাত ছিঙিব লাগা যেটো বস্তু হল এই সমস্ত মই যেটো কলো আপোনাক চাহ পুলি এটা বনোৱাৰ পৰা তাক ডাঙৰ দীঘল কেনেকে কৰিব লাগে কৰি তাৰ পাত ছিঙাৰ পৰা আৰম্ভ কৰি তাৰ মাটি যিখিনি গুণাগুণ কেনেকে চাব লাগে সমস্ত কাম আসলতে এই মানে ৰিসাৰ্চ চেণ্টাৰৰ পৰাই ওলোৱা The teas can be tested in our lab and our certificate is valid all over the world. So it is a NABL lab. We have a well-established lab there. চাহ খালে মানুহৰ অৱসাদ দূৰ হয় একাপ চাহে আমাক উজ্জীৱিত কৰি তুলিব পাৰে চাহত এনে কি বস্তু আছে যাৰ ফলত ই আমাৰ জীৱনৰ অংগ হৈ পৰিছে চাইনা আৰু জাপানে আসলে গ্ৰীণ টিত বহুত কাম কৰিছে তো কি হয় ইণ্ডিয়াত আমি সাধাৰণতে ব্লেক টি খাওঁ আমি ক'লা চাহ খাওঁ সকলোৱে কিন্তু ক'লা চাহত কামটো তেনেকৈ হোৱা নাই ৰিচাৰ্চ যোনটো কয় ক'লা চাহত কাম হোৱা নাই আমাৰ মেইন মটটো হৈছে যে আমি ক'লা চাহৰ পপুলাৰিটি বঢ়াবৰ কাৰণে বা ইকনমিক ভেলু বঢ়াবৰ কাৰণে ডাইভাৰ্চিফাইড প্ৰডাক্ট ডেভেলপ কৰিবলৈ চেষ্টা কৰি আছোঁ লাইক নিউট্ৰাচিউটিকেল বুলি আমি যোনটো কওঁ তো চাহৰ ক'লা চাহৰ পৰা নিউট্ৰাচিউটিকেল ডেভেলপমেণ্টৰ কাম আমাৰ বেচিকেলি চলি আছে তো তাৰ কাৰণে আমি কি কৰিছোঁ চাহৰ যে এণ্টি অক্সিডেণ্ট প্ৰপাৰ্টিজ থাকে ইমিউনোমডুলেটৰী প্ৰপাৰ্টিজ থাকে বা এণ্টি মাইক্ৰ'বিয়েল প্ৰপাৰ্টিজ থাকে সেইখিনি কাম আমি এতিয়া কৰি আছোঁ আমাৰ বায়'কেমিষ্ট্ৰি ডিপাৰ্টমেণ্টত আমাৰ কি হয় যেতিয়া নতুন ক্লোন বা তেনেকুৱা ধৰণৰ সিডলিং তেতিয়া আমাক ৰিলিজ কৰা হয় মাৰ্কেটত ৰিলিজ কৰাৰ আগতে আমি তাৰ কোৱালিটি পেৰামিটাৰখিনি এনালাইচিছ কৰোঁ ধৰক তাত থকা পলিফিনল কণ্টেণ্ট কিমান বেছি যাৰ পলিফিনল কণ্টেণ্ট বেছি হ'লে চাহৰ কি হয় আমাৰ ব্লেক টি আমাৰ যিটো আমাৰ মেইন বৈশিষ্ট্য ইণ্ডিয়ান ব্লেক টি বা আছাম ব্লেক টি তাত পলিফিনল কণ্টেণ্টটো বেছি থাকে চ' আমি এনেকুৱা ধৰণে আমি চাওঁ সেইখিনি ৰিলিজ কৰাৰ আগত সেই কোৱালিটিখিনি সেই মিট কৰিছে নাই গ্ৰীণ টিৰ যোনখিনি প্ৰপাৰ্টিজ যোনটো চাইনা বা জাপানে দাবী কৰে যে স্বাস্থ্যৰ বাবে যথেষ্ট উপকাৰী আচলতে ক'লা চাহো সমানেই উপকাৰী আমাৰ স্বাস্থ্যৰ বাবে আমি আমাৰ ষ্টাডিৰ পৰাও পাইছোঁ যে হয় হি এজ এ এণ্টি অক্সিডেণ্ট যথেষ্ট ভাল কাম কৰি আছে ক'লা চাহৰ যোনটো মেইন পলিফিনল থিয়াফ্লেভিন আমি কৰি আছোঁ থিয়াফ্লেভিনত তাত আমি কি কৰোঁ আমি যেতিয়া চাহ খাওঁ তেতিয়া আমাৰ কলনত এবজৰ্ভ হয় ইণ্টেষ্টাইনৰ কলন বুলি যোনটো পাৰ্ট থাকে তাতে এবজৰ্ভ হয় চাহটো তো আমি হিউমেন ইণ্টেষ্টিনেল কলন চেল লাইন HT29 সেই কলন চেল লাইনটো কণ্টিনিউৱাছ চেল লাইনটো ইউজ কৰি পেলাই আমি প্ৰথম আমাৰ প্ৰিলিমিনাৰী কামখিনি ষ্টাৰ্ট কৰিছোঁ তাতে আমি আমাৰ যোনটো ড'জ আমি এজ এ এণ্টি অক্সিডেণ্ট পাইছোঁ যে ই কাম কৰিছে এণ্টি অক্সিডেটিভ ষ্ট্ৰেছৰ এগেইনষ্টত সেইটো ছেইম বস্তু আমাৰ ইনফ্লেমেশ্যনৰ এগেইনষ্টতো কাম কৰিছে আমি ইনফ্লেমেটৰী চাইটকাইনছৰ এগেইনষ্টত চাইছোঁ তো ছেইম কাম কৰিছে সাধাৰণতে গ্ৰীণ টিক আমি ঔষধি গুণ থকা বাবে পান কৰোঁ কিন্তু সাধাৰণ ক'লা চাহত ঔষধি গুণ নাথাকে নেকি এই বিষয়ে টকলাই চাহ গৱেষণা প্ৰতিষ্ঠানত কেনে ধৰণৰ গৱেষণা চলি আছে We are also working on the product diversification apart from the making of orthodox as well as the CTC tea, how the active principles of the tea from the tea leaves can be extracted and can be commercialized for pharmaceuticals as well as the medical field. Actually, আমাৰ যিকোনো মানে পৰিবেশৰ পৰাই হওক বা বেলেগ বেলেগ কাৰণৰ পৰা কেতিয়াবা খাদ্যৰ পৰা হয় অক্সিডেটিভ ষ্ট্ৰেছ হয় আমাৰ বডিত কেতিয়াবা ছানৰ পৰাও হয় যেনেকৈ ইউভি ৰেজ যোনটো আহে ছানৰ পৰা তাৰ পৰা হওক তো তাতে ৰছ বুলি এটা কেমিকেল প্ৰডাকশ্যন হয় ৰিয়েক্টিভ অক্সিজেন স্পেচিছ তাৰ পৰা আমাৰ বডিৰ বিভিন্ন ধৰণৰ এফেক্ট হয় যেতিয়া অক্সিডেটিভ ষ্ট্ৰেছ হয় সেইটোৱে আমাৰ ফাৰ্ডাৰ এজিং কৰাই কেতিয়াবা বিভিন্ন ধৰণৰ বেমাৰ কজ কৰে তো যেতিয়া এণ্টি অক্সিডেণ্ট লওঁ চাহেই হওক বা বেলেগ নেচাৰেল কম্পাউণ্ডেই হওক বা মেডিচিনেই হওক তো সেই অক্সিডেটিভ ষ্ট্ৰেছটো সিহঁতে ৰখাই দিয়ে চ' ডেট সেই এফেক্টখিনি নহয় তো এতিয়া আমি কৰি আছোঁ যে চাহটো বহুত ভাল এণ্টি অক্সিডেণ্ট হয় সেইটো অলৰেডি এষ্টাব্লিছ হয় চাহ এণ্টি অক্সিডেণ্ট হয় তো কিন্তু কেছটো কি হয় যে ব্লেক টিত এতিয়ালৈকে এইটো এষ্টাব্লিছ কৰিব পৰা নাই কাৰণ ইণ্ডিয়াত ব্লেক টিত ৰিচাৰ্চ বহুত কম হৈছে আৰু চাইনা আৰু জাপানে গ্ৰীণ টিত ইমান ৰিচাৰ্চ কৰিছে যে গ্ৰীণ টি এষ্টাব্লিছ কৰি দিছে এটা মিথ ওলাই গৈছে যে গ্ৰীণ টিহে অকল হেল্থৰ কাৰণে বেনিফিচিয়েল ব্লেক টি নহয় কিন্তু একচুৱেলি তেনেকুৱা নহয় আপুনি লিটাৰেচাৰো পাব বহুত কম আছে ষ্টিল আছে আৰু এতিয়া আমি যোনখিনি প্ৰিলিমিনাৰী ষ্টাডি কৰিছোঁ তাৰ পৰাও আমি গম পাইছোঁ যে ব্লেক টিও ইকুৱেলি বেনিফিচিয়েল হয় একচুৱেলি এইটো ৰিচাৰ্চ নথকাৰ কাৰণেহে মানে পিছ পৰি থাকি গৈছে যিকোনো খেতিৰ বাবে উপযুক্ত মাটি বিচাৰি উলিওৱাটো প্ৰাথমিক চৰ্ত চাহ খেতিৰ বাবে কেনেকুৱা মাটিৰ প্ৰয়োজন সেই মাটিত কি কি গুণ থাকিব লাগিব ইত্যাদি কথা জনাটো খুবেই প্ৰয়োজনীয় চাহ বাগিচাখন আমি বাগানখনত যে মাটি টুকুৰা যদি লগাব যদি বিচাৰোঁ মই লগাব বিচৰাৰ আগতে পোনপ্ৰথমতে আমি চইলটো টেষ্টিং কৰি ল'ব লাগে চইলটো টেষ্টিং কৰাৰ মূল কথা হ'ল আপোনাৰ কাৰ্বন কণ্টেণ্ট কিমান আছে এই কাৰ্বন কণ্টেণ্ট মানে টিৰ কাৰণে
আমাৰ 1% হ'ব লাগে এই টকলাই তাত আমি তেওঁলোকে মানে সেইটো হেৰি কৰি দিয়ে চাই দিব আমাৰ তাত সয়েল এনালাইসিস কৰি আমাক সেই কাৰ্বন কন্টেন্টটো জনাই দিয়ে প্লাছ pH কন্টেন্টটো 4.5 to 5.5 হ'ব লাগে সো সেই স্লাইটলি এসিডিক সয়েল দে টকলাই আমাক কয় যে চাহটো এসিডিক সয়েলত ভাল হয় সো 4.5 to 5.5 ৰেঞ্জত হ'ব লাগে আমি সয়েলটো আমি যে টকলাইত এনালাইসিস এখন পঠিয়াই দিওঁ তেওঁলোকে যেনেকৈ ৰিপৰ্ট যদি আহে যদি কম থাকে তেওঁলোকে তাৰ ৰেমেডিয়েল মেজাৰ্ছ দিয়ে বেছি থাকিলেও ৰেমেডিয়েল মেজাৰ্ছ দিয়ে সয়েলটো সেই pHটো যদি সিমানখিনি ভিতৰত থাকিবই লাগিব তেতিয়া সয়েলৰ পুৰা আমি পুৰা উৎপাদনটো পাম আৰু চাহ গছখিনি তেনেকৈ নিউট্ৰিয়েণ্টটো তেনেকৈ তেওঁলোকে হেৰি কৰিব ল'ব তেনেকৈ চাহ গছজোপা আমি কেনেকৈ ৰুম মানে কিমান পুলিটো কিমান ডাঙৰ হ'লে আমি কেনেকৈ পুলিটোক আমি মাটিত ৰুম ৰুৱাৰ পিছত আমি কেনেকৈ তাক ডাঙৰ হ'বলৈ আমাক কি লাগে বা কিখিনি আমি কৰিব লাগিব ষ্টেপ বেলেগ বেলেগ ধৰণৰ ষ্টেপ আছে ধৰক আপোনাৰ এটা পুলিক মানে তাক শেপলৈ আনিবৰ কাৰণে কাৰণ এজোপা চাহ গছ যদি আমি এনেই এৰি দিওঁ ডিপাৰ্টমেণ্ট মানে কি ফ্ৰীলি যদি গ্ৰ' কৰিবলৈ এৰি দিওঁ সেই গছজোপা বহুত মানে ডাঙৰ হৈ যায় বহুত ওখ হৈ যায় কিন্তু আমি তাক এনেকৈ মেইনটেইন কৰি ৰাখিব লাগিব যাতে আমি খুব ধুনীয়াকৈ বা যোনখিনি প্লাকাৰ্ছ আছে সিহঁতে খুব ধুনীয়াকৈ যাতে প্লাকিং কৰিব পাৰে তেনেকুৱা এটা ষ্টেজত আমি মেইনটেইন কৰি ৰাখিব লাগিব সেইটো কাৰণে কিছুমান যেনেকৈ আপোনাৰ প্ৰুনিং আছে বা এইখিনি অপাৰেশ্যন আছে সেই অপাৰেশ্যনখিনি কৰিব লাগিব কোৱালিটিটো আপুনি ধৰক মেইনটেইন কৰি ৰাখিব লাগিব কিন্তু চাহ গছ এজোপা যোনটো আপোনাৰ লাইফ স্পেন সেইটো মানে ধৰক 50 years মেক্সিমাম তাৰমানে 50 yearsৰ পিছত আপুনি আপৰুটিং কৰিব লাগিব চাহ গছজোপা কাৰণ তাৰ লাহে লাহে ইল্ড আৰু কোৱালিটিটো ডিটেৰিয়েট হৈ গৈ থাকে লগতে বতৰৰ জ্ঞান থকাটো বাঞ্ছনীয় কাৰণ সময়ৰ লগে লগে প্ৰকৃতিও সলনি হৈ গৈ আছে বৰষুণ কমিছে তাপমাত্ৰা বৃদ্ধি পাইছে এই কাৰকসমূহে চাহ খেতিৰ ওপৰতো প্ৰভাৱ পেলাইছে এই ক্ষেত্ৰত টকলাই চাহ গৱেষণা প্ৰতিষ্ঠানৰ সয়েল এণ্ড কেমিকেল ৰিচাৰ্চ বিভাগে কেনে ধৰণৰ গৱেষণা কৰি আছে and we have our climate lab now you might have visited already that is working on the we have the lot of data from more than 100 years data on climate like temperature minimum temperature maximum temperature rainfall humidity So 1918 পৰা আমাৰ ওচৰত ডেটা আছে ৰেইনফল টেম্পাৰেচাৰ সয়েল টেম্পাৰেচাৰ হিউমিডিটি যিখিনি মানে যিমানখিনি মেট্ৰলজিকেল পেৰামিটাৰ্ছ হ'ব পাৰে সো সেইখিনি এনালাইচিছ কৰি আমি দেখিছোঁ যে আমাৰ বৰষুণ বহুত বেছি ডিক্ৰিজ হৈছে সিন্স 1918 to 2023 আমি যদি চাওঁ আমি উই হেভ লষ্ট এৰাউণ্ড 220 mm ৰেইনফল আৰু যদি আমি টেম্পাৰেচাৰৰ ক্ষেত্ৰত চাওঁ আমি দেখোঁ যে মেক্সিমাম টেম্পাৰেচাৰ এজ ৱেল এজ মিনিমাম টেম্পাৰেচাৰ দুইটাই ইনক্ৰিজ হৈছে আৰু মেক্সিমাম টেম্পাৰেচাৰ ইনক্ৰিজটো হৈছে লগতে বেছি ডেঞ্জাৰাছ সিচুৱেশ্যনটো হৈছে কাৰণ আমাৰ মিনিমাম টেম্পাৰেচাৰো ইনক্ৰিজ হৈছে মিনিমাম টেম্পাৰেচাৰ ইনক্ৰিজ হৈছে আপোনাৰ around ধৰক 1.2 ডিগ্ৰী সেন্টিগ্ৰেড which is quite a substantial increase মানে আৰু যেহেতু আমাৰ কোৱা হৈছে যে আমাৰ গ্লোবাল ওয়াৰ্মিংটো লিমিট কৰিব লাগিব within 1.5 to 2 ডিগ্ৰী সেন্টিগ্ৰেড কিন্তু আমাৰ এইটো ৰিজনতে হিমানখিনি ইনক্ৰিজ হৈছে so this will help us to develop a strategy for the predict the crop how it is in the changing scenario what are the things to be done for the tea industry etu nohoy je only climate is the factor but climate is one of the most important factor aru so climate or change or loge loge apunar pest infestation barise kisuman climate e dhor corridor dise kisuman pest ok hetu samoyat ako ahi pele dhorok ba kis beleg dhoroner disease hoise dhorok climate change is a reality so the plants which can adapt to the changing environment those type of latest work we have been doing here দেখা গৈছে যে সেই থ্ৰেশহোল্ডবোৰৰ পৰা মানে ৰিসেন্ট পাষ্টত মানে সেই থ্ৰেশহোল্ডবোৰ বহুত ক্ৰস কৰি গৈছে এটা সাধাৰণ কথা যদি আপোনাক মই কওঁ যে টেম্পাৰেচাৰ টি গ্ৰো কৰাৰ কাৰণে 13 to 30 ডিগ্ৰী টেম্পাৰেচাৰ ৰেঞ্জটো লাগে কিন্তু ইয়াতে আমি দেখা গৈছে যেতিয়া আমি এই 1918 পৰা ডাটাখিনি এনালাইসিস কৰি চাইছো নাম্বাৰ অফ ডেজ এটা পাৰ্টিকুলাৰ ইয়াৰত 13 to 13 হয় 30 কে ওপৰৰ লিমিটটো আমি 35 লেকেও যেতিয়া চাইছো number of days বহুত বেছি ইনক্ৰিজ হৈছে আৰু বেছি ইনক্ৰিজটো হৈছে আপোনাৰ ৰিসেন্ট পাষ্টত ক্লাইমেট চেঞ্জ এটো বহুত ৰিসেন্ট কনসেপ্ট আমি যদি কওঁ যদিও লাষ্ট 10-15 ইয়াৰ্ছ মান পলো স্লাইটলি গ্লোবাল ওয়াৰ্মিং বা এনেকুৱা ধৰণৰ কিছুমান কনসেপ্ট আহি গৈছে এতিয়া নহয় জানো তো সেইটো ক্ষেত্ৰত কিন্তু সাগজবিলাক আজিকালি কিন্তু বহুত সাফাৰ কৰিছে তো তাৰ কাৰণে তেনেকুৱা স্পেসিফিক মানে আপোনাৰ ক্লোনছ তেনেকুৱা এতিয়া ওলোৱা নাই যেতে আপুনি ড্ৰট ৰেজিস্ট্যান্ট বা এনেকুৱা টাইপৰ ক্লোন ওলোৱা নাই
অকণমান ড্ৰত টলাৰেট কৰিব পৰা ক্লোন এটা দুটা উলিয়াইছে তেওঁলোকে কিন্তু ইমান বেছি এতিয়া পপুলাৰ হোৱা নাই সেইবিলাক ক্লোনছো যে ক্লাইমেটৰ ইফেক্টটো কি ধৰণৰ হ'ব পাৰে দুধৰণৰ হ'ব পাৰে এটা বায়'টিক ষ্ট্ৰেছ হ'ব পাৰে এটা এবায়'টিক ষ্ট্ৰেছ হ'ব পাৰে বায়'টিক ষ্ট্ৰেছৰ ভিতৰত পেষ্ট এণ্ড ডিজিজ ইনফেষ্টেশ্যন হ'ব পাৰে এবায়'টিক ষ্ট্ৰেছত কি ধৰণৰ হ'ব পাৰে ড্ৰত হ'ব পাৰে ফ্লাড হ'ব পাৰে চ' আল্টিমেটলি এই গোটেইকেইটা ফেক্টৰ গৈ পেলাই আপোনাৰ আল্টিমেটলি লিডছ টু ইল্ড লছ এণ্ড আল্টিমেটলি দ্য প্ৰডাকশ্যন ইজ হেম্পাৰ্ড ৰেইনফল পেটাৰ্ণ আজি ধৰি লওক 30 বছৰমান আগতে যিটো 30-40 বছৰ আগত যিটো আছে তাতকৈ অলপ কমিছে ৰেইনফল আৰু ক্লাইমেটটো আৰু টেম্পাৰেচাৰবিলাক অলপ 1 ডিগ্ৰীমান ৰেকৰ্ডত চোৱা গৈছে 1 ডিগ্ৰীমান ৰাইজ হৈছে চ' এই উল্টা হৈছে ৰেইনফলো কমিছে টেম্পাৰেচাৰ ৰাইজ হৈছে ত' এইটো এটা বৰ সাংঘাতিক লং টাৰ্ম এফেক্ট এটা আপোনাৰ চইলত পৰিছে ধৰি লওক নেক্সট 10-15 ইয়াৰ্ছ যদি ধৰে ডাউন দ্য লাইন মানে বহুতখিনি আমি এডাপ্ট কৰিবৰ কাৰণে আমি কিছুমান মেজাৰ্ছ ল'ব লাগিব সেইটো টকলাই হয়তো তেওঁলোকে আগবাঢ়ি আহিব আশা কৰিছোঁ আগবাঢ়ি অহাটো দৰকাৰো বিভিন্ন প্ৰতিকূল পৰিৱেশৰ লগত ফেৰ মাৰিবলৈ চাহ গছক শক্তিশালী কৰা প্ৰয়োজন উন্নতমানৰ চাহ গছ উদ্ভাৱন নতুন প্ৰযুক্তিৰ ব্যৱহাৰৰ দ্বাৰা চাহৰ উৎপাদন বৃদ্ধিৰ লগতে গুণগত মানক উন্নত কৰা দৰকাৰ এই ক্ষেত্ৰত বায়'টেকনলজি বিভাগৰ গুৰুত্ব অপৰিসীম মলিকুলাৰ যোনখিনি ষ্টাডিজ কৰা হয় চাহৰ গছৰ কাৰণে বা আজি পোক পৰুৱাৰ কাৰণে বা যিখিনি ষ্টাডিজ কৰিব লাগে সেইখিনি আমি ইয়াত কৰোঁ এতিয়া মেইনলি আমাৰ আচলতে প্ৰাইম ইম্পৰ্টেঞ্চটো ক্লাইমেট চেঞ্জৰ কাৰণে আহি পৰিছে মানে আইডেণ্টিফিকেশ্যন অফ ড্ৰট টলাৰেণ্ট প্লাণ্টছ গতিকে আমি ড্ৰট টলাৰেণ্ট প্লাণ্টছ বিচাৰিবৰ কাৰণে আমি বিভিন্ন দিশত কাম কৰিছোঁ আমি মলিকুলাৰ ষ্টাডিজ কৰিছোঁ জিন্সখিনি আইডেণ্টিফাই কৰিব বিচাৰিছোঁ আৰু আমি লগতে এটা কম্পিউটাৰ মডেলিং কৰি এটা ৱেব বেছ এপ্লিকেশ্যনো বনাইছোঁ যিটোৰ থ্ৰুদি আমি পাতৰ পৰাই আমি ডাইৰেক্টলি যে গছজোপা বোলে ড্ৰট টলাৰেণ্ট হ'ব নে নহ'ব সেইটো আমি আইডেণ্টিফাই কৰিব পাৰিম যোনবোৰ আমাৰ জিন অফ ইণ্টাৰেষ্ট ছাপ'জ পোক পৰুৱাই এটেক নকৰিবৰ কাৰণে যিখিনি জিন্স হ'ব পাৰে বা আজি ড্ৰট টলাৰেণ্ট প্লাণ্ট হওক বা আজি বোলে হাই ইল্ড হ'বৰ কাৰণে যোনবোৰ প্লাণ্টছ হ'ব সেইবোৰত আমি কিছুমান জিন্স ভৰাই পেলাই নতুন এজোপা গছ বনাবৰ কাৰণে সেইখিনি ষ্টাডিজ কৰিব পৰা যায় আমি যেতিয়া চাহ বাগান এখন পাৰ হৈ যাওঁ তেতিয়া দেখোঁ শাৰী শাৰী চাহ গছৰ মাজে মাজে বিভিন্ন ধৰণৰ গছ ৰোপণ কৰা হয় বৃহৎ সংখ্যক এনেধৰণৰ গছ কিয় ৰোপণ কৰা হয় আমাৰ অলৰেডি ছাজেষ্টেড আছে বিকজ আমি শ্বেড ট্ৰিজ ৰেকমেণ্ড কৰোঁ ইন টি প্লাণ্টেশ্যন সেই প্ৰপাৰ শ্বেডটো মেইনটেইন 30-50% শ্বেড মানে টি প্লাণ্টেশ্যনত থাকিব লাগে কিন্তু এতিয়া দেখা গৈছে মষ্ট অফ দ্য গাৰ্ডেনছত ধৰক ধুমুহা আহে বা শ্বেড ট্ৰিজবোৰ ভাঙি যায় চ' প্ৰপাৰ শ্বেডটো মেইনটেইন নহয় দেট ইজ ভেৰি ইম্পৰ্টেণ্ট সেই প্ৰপাৰ শ্বেড মেইনটেনেঞ্চটো কিন্তু বহুত বেছি জৰুৰী শ্বেড ট্ৰিটো খুবেই ইম্পৰ্টেণ্ট শ্বেড ট্ৰি মানে যোনটো পুলিখিনিত মানে আপোনাৰ গছখিনিত চাহ গছখিনিত চাহ দিবলৈ খুব যোনখিনি আপোনালোকে দেখেই যে কেনেকুৱা গছবোৰ মাজে মাজে ৰুই দিয়া হয় কিন্তু সব গছটো ৰুব নোৱাৰে তাত সব ধৰণৰ গছ আমাৰ তাত আমি ৰুবলৈ প্ৰেছক্ৰাইব নকৰোঁ এনেকুৱা ধৰণৰ গছবোৰ ৰুব লাগে যাৰ পাতবোৰ খুব ধুনীয়া সৰু সৰু মিহি মিহি থাকে আৰু যোনে মানে আপোনাৰ যোনটো ছানৰ যোনটো ৰেজ আছে সেইটো ধৰক আপোনাৰ 50%লৈকে তাত মানে ইণ্টাৰচেপ্ট কৰি দিব পাৰে মানে 50% হে জানে ট্ৰান্সমিশ্যন টুৱাৰ্ডছ দ্য হেৰি প্লাণ্টছলৈকে যায় বাকীখিনি ৰিফ্লেক্ট কৰি দিয়ে তাৰমানে তেনেকুৱা কৰিলে মানে তাত ফটোচিন্থেটিক এফিচিয়েঞ্চি খুব বেছি বাঢ়ি যায় চাহ গছখিনিয়ে আৰু যেনেকৈ ফটোচিন্থেটিক এফিচিয়েঞ্চিটো বাঢ়ে চাহ গছৰ কোৱালিটি আৰু আপোনাৰ ইল পটেঞ্চিয়েলটো বাঢ়ি যায় নতুন শ্বুট ডেভেলপমেণ্টত হেল্প কৰে আৰু আমি লগে লগে মানে উৎপাদনটো ভাল পাওঁ প্লাছ ধৰক শেল্টাৰ বেল যিটো টিআৰএ ৰেকমেণ্ডেশ্যন আছে যে বাগানৰ চাৰিওফালে আপোনাৰ গছ লগাব লাগে যাতে উইণ্ড বেৰিয়াৰ হিচাপে কাম কৰে যাতে ধৰক থাণ্ডাৰষ্টৰ্ম বা উইণ্ড বেছি হ'লে সেই গছবোৰ যাতে পৰি নাযায় ড্ৰেইনেজৰ কথা আহিলে কিমান দূৰে দূৰে ড্ৰেইনেজ হ'ব লাগিব যাতে আপোনাৰ চাহৰ এনেকুৱা বৈশিষ্ট্য এটা আছে চাহৰ শিপাটো আমি ধৰিলেও 3 ফুটলৈকে যায় চ' 3 ফুট লেভেললৈকে মানে গ্ৰাউণ্ড লেভেলৰ পৰা 3 ফুট তললৈকে যায় চ' 3 ফুট তললৈকে মানে আপোনাৰ হেৰি হ'ব নালাগে ৱাটাৰ মানে তাত জমা হৈ থাকিব নালাগে তো সেইকাৰণে ড্ৰেইনেজটো মষ্ট এচেঞ্চিয়েল যে শ্বেড অপটিমাম শ্বেড হ'ব লাগে বুলি বাগানবিলাকত এটলিষ্ট মানে 50% শ্বেড পাব লাগে গোটেই গছবিলাকে মানে পাব লাগে শ্বেডটো যদি থাকে তেতিয়াও মানে গছখিনি মানে অলপ মানে এইটো টেম্পাৰেচাৰ যিটো হাই টেম্পাৰেচাৰ এইটো অলপ তেওঁলোকে বিয়াৰ কৰিব পাৰে প্লাকিংটো আমি 7 days ইণ্টাৰভেলত কৰি থাকোঁ চাহ গছে ডিপেণ্ড কৰে ডে লেন্থ আৰু আপোনাৰ টেম্পাৰেচাৰৰ ওপৰত ডে লেন্থটো যেনেকৈ আপোনাৰ কমি যাব 12 আৱাৰ্ছতকৈ কমি গৈ থাকিব চাহ গছে নতুন মানে আপোনাৰ প্ৰলিফাৰেট নকৰে নতুন শ্বুট ডেভেলপ হ'বলৈ মানে হেৰি কৰে কাৰণ তাত ইণ্টাৰনেল কিছুমান হৰম'নেল ফ্লাকচুৱেশ্যনছ আহি যায় গছজোপাৰ ভিতৰত সেই ইণ্টাৰনেল ফ্লাকচুৱেশ্যনছৰ কাৰণে
কিছুমান আমাৰ দুটা টাইপৰ ৰেগুলেটৰ্ছ থাকে এটাটো গ্ৰোথ প্ৰমোটাৰ্ছ থাকে এটা থাকে গ্ৰোথ ইনহিবিটাৰ্ছ হেতু সময়ত কি হয় যেনেকৈ আপোনাৰ ডে লেন্থটো কমি যায় আৰু লগে লগে যেতিয়া টেম্পাৰেচাৰ নাইট টেম্পাৰেচাৰটো কমি আহে হেতু সময়ত কি কৰে চাহ গছৰ যোনটো ইণ্টাৰনেল মেকানিজম আছে তাত মানে আপোনাৰ হৰম'নেল সিনথেসিসটো এটো টুৱাৰ্ডছ দা হিহঁতে গুচি যায়গৈ আপোনাৰ গ্ৰোথ ইনহিবিটাৰ্ছ প্ৰডিউচ কৰিবলৈ আৰম্ভ কৰি দিয়ে সেই ইনহিবিটাৰ প্ৰডিউচ কৰা কাৰণে কি হয় ইহঁতে নতুন শুট ডেভেলপ কৰিবলৈ মানে কমাই আনে সময়ৰ লগে লগে চাহ উদ্যোগলৈ বিভিন্ন সংকট নামি আহিছে তাৰ ভিতৰত বনুৱাৰ অভাৱ অন্যতম এই বিষয়ে টকলাই চাহ গৱেষণা প্ৰতিষ্ঠানতো চিন্তা চৰ্চা আৰম্ভ হৈছে এই সংকটৰ পৰা চাহ উদ্যোগক কেনেকৈ ৰক্ষা কৰা হ'ব লেবাৰ শৰ্টেজৰ সময়ত মানে কিছুমান আমি মেকানাইজেশ্যনৰ ফালে গৈ আছোঁ য'ত মানে আমি মেচিনখিনি ইউজ কৰোঁ হাৰ্ভেষ্টিং আপোনাৰ প্ৰুনিং আছে প্লাকিং মেচিন আছে বেলেগ বেলেগ বিধৰ মেচিন যোনখিনি আমি এতিয়া চাহত মানে এনেকুৱা ধৰণৰ আমাৰ ৰিচাৰ্চ হৈ আছে যাতে আমি এতিয়া অসমত বাহিৰততো এনেকুৱা কৰিয়ে আছে প্লাকিঙৰ থ্ৰু মেচিনছ প্লাকিং থ্ৰু মেচিনছ বা প্ৰুনিং অপাৰেশ্যন থ্ৰু মেচিনছ লেকিন এতিয়া আমি কি কৰোঁ আমি অসমতো এইটো চেষ্টা কৰিছোঁ যাতে আমাৰ খুব সোনকালে এইখিনি মানে আমি মানে মেকানাইজড হাৰ্ভেষ্টিং কৰিব পাৰোঁ সেইটো কাৰণে আমাৰ এতিয়া ৰিচাৰ্চ হৈ আছে ইয়াত চাহ গছ এজোপাক বিভিন্ন ধৰণে ক্ষতি কৰে কেতবোৰ কীট-পতংগই অৱশ্যে বহু কীট-পতংগই উৎপাদন বঢ়োৱাত সহায়ো কৰে চাহ উদ্যোগত কীট-পতংগৰ ভূমিকা সম্পৰ্কে অধ্যয়ন কৰিবলৈ টকলাই চাহ গৱেষণা প্ৰতিষ্ঠানত এটা বিভাগ আছে চাহ গছৰ মেইনলি পাতটোহে ইম্পৰ্টেণ্ট যোনটো এটিকুলি দুদিপাত বুলি কোৱা হয় মিন্স টু এন এ বাৰ্ড যোনটো কোৱা হয় ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আপোনাৰ কোৱালিটি টি প্ৰডাকশ্যন সেই চাহ পাতক মেইনলি আপোনাৰ কীট পতংগে হাৰ্ম কৰে আৰু সেইটো উপায় সেই মানে বাচিবলৈ আপোনাৰ কেমিকেল হওক বেলেগ বেলেগ বস্তু ব্যৱহাৰ কৰাৰ কাৰণে আপোনাৰ চাহ ইণ্ডাষ্ট্ৰিটো মেইনলি এফেক্ট হয় সেইকাৰণে আপোনাৰ এণ্টমলজি ডিপাৰ্টমেণ্টে আপোনাৰ সেই কীট পতংগবিলাক আইডেণ্টিফাই কৰি কোনটো ষ্টেজত কেনেকুৱাকৈ সেই কৰিব লাগে টেকেল কৰিব লাগে সেইটো বস্তু আমাৰ এণ্টমলজি বিভাগে দায়িত্ব লয় মিউজিয়ামত মেইনলি আপোনাৰ যিমান কীট পতংগ আছে উইচ আৰ ফাউণ্ড ইন এণ্ড এৰাউণ্ড আপোনাৰ টি গাৰ্ডেন আৰ প্ৰিজাৰ্ভড হিয়াৰ তো সেই টি যোনখিনি পোক কীট পতংগ আছে এইটো আপোনাৰ দুটা ধৰণে প্ৰিজাৰ্ভ কৰা হয় ওৱান ইজ ইয়ৰ ৱেট প্ৰিজাৰ্ভেশ্যন ওৱান ইজ ইয়ৰ ড্ৰাই প্ৰিজাৰ্ভেশ্যন চাহ সম্পৰ্কে টকলাইত হোৱা গৱেষণাসমূহে চাহ উদ্যোগক উজ্জীৱিত কৰি ৰাখিছে ইয়াত হোৱা পৰীক্ষা নিৰীক্ষাৰ দ্বাৰা চাহ উদ্যোগ লাভৱান হৈছে চাহ উদ্যোগৰ বিকাশ হৈছে উৎপাদন বঢ়াৰ লগে লগে গুণগত মানো উন্নত হৈছে Main important thing of this institute is if you compare with the other commodity boards it comes under the Commerce Ministry all commodity boards have separate research institute but the tea board is having not a very big institute we are the R&D for them we cover about around 3 lakh hectare of tea in northeast India covering the Kachar, Tripura, Arunachal Pradesh and North Bank, South Bank, Upper Assam and 3 regions in the West Bengal. So that whole northeast portion is we are helping the tea industry by our research. Tocklai যেখিনি ৰিচাৰ্চ হয় যেখিনি ফাইণ্ডিংছ হয় যিবোৰ তাৰ ফাইণ্ডিংছবোৰ আমি ইউজাৰ হিচাপে তাৰমানে গাৰ্ডেনবিলাকলৈ টি গাৰ্ডেনলৈ যিখিনি পঠাব লাগে সেইখিনি বস্তু ট্ৰেন্সফাৰ কৰাৰ কামটো আমি advisory kuru. We have already developed the technique of vegetative propagation. Vegetative propagation means producing the new plants through the vegetative, the buds, leaves and buds, not through the seeds. The vegetative propagation is the first step what we have developed. That is still in the industry. People are using that technique to propagate or mass produce the new plants. And we already told you that 37 clones we have released to the industry, different varieties of quality as well as the quantity clone. So people are using the mixed clones of the released ones and 14 seed varieties we have already released. Tocklai কিছুমান বহুত চেঞ্জেছ আনিলে আমাৰ টি ইণ্ডাষ্ট্ৰিটোত যেনেকৈ আপোনাৰ 1949 বা 50 তেনেকৈ টকলাই টিভি ক্লোনছবিলাক উলিয়াইছিলে টকলাই ভেজিটেটিভ ক্লোনছ টিভি 1ৰ পৰা ষ্টাৰ্ট কৰিলে এতিয়ালৈকে টিভি 30লৈকে ওলালে এতিয়া লেটেষ্টটো TTR1 TTRI2 দুটা ওলালে টিভি 1 যিটো ক্লোনছ ওলাইছিলে সেইটো বহুত ভাল ক্লোন কোৱালিটি ক্লোন এতিয়াও ষ্টিল গাৰ্ডেনবিলাকত ইউজ হৈ আছে
regarding the future plans in the sense that mechanization in tea is the future. So mechanization in the sense use of different new techniques like harvesting machines, so that we can with the manpower shortage can be minimized. So we need around 16 workers to spray in a single hectare. So a machine can be introduced so that in a day you can cover more than 10 hectares at a time with 3 people. So mechanization. We are collaborating with some IIT Gauhati, IIT Chennai, IIT Delhi. In different collaborative work we are doing. One of the collaboration is the use of drones for pest monitoring as well as the the spraying for the spraying chemicals for the control of the pest. That is a new thing. And the other one is that the use of artificial intelligence. See how even we are going for mechanical plucking. With the use of artificial intelligence, we can imitate the hand plucking, selecting only 2 leaf and a bud, which is a quality shoot for manufacturing a best quality tea. So that also we are working on that. 1911 চনৰ পৰা এতিয়ালৈকে টকলাই চাহ গৱেষণা প্ৰতিষ্ঠানে চাহ উদ্যোগলৈ অলেখ অৰিহণা আগবঢ়াইছে। এই প্ৰতিষ্ঠানটোৰ বাবে অসমৰ চাহে বিশ্বত এতিয়াও সন্মানৰ আসন অধিকাৰ কৰি আছে। অসমৰ গৌৰৱ এই প্ৰতিষ্ঠানে ইতিমধ্যে শতবৰ্ষ অতিক্ৰম কৰিছে। বিভিন্ন ঘাত প্ৰতিঘাতৰ মাজতো টকলাই চাহ গৱেষণা প্ৰতিষ্ঠান জিলিকি আছে, জিলিকি থাকিব।